এজন শিল্পী, যিগৰাকী শিল্পী প্ৰায় 12 বছৰ বয়সৰ পৰাই নিয়োজিত হৈ আছে কাঠেৰে নিৰ্মাণ কৰা বিভিন্ন সা সামগ্ৰী প্ৰস্তুত কৰা কামত। আমি আজি আপোনালোকক চিনাকি কৰাই দিবলৈ ওলাইছোঁ বৰপেটাৰ নহাতীৰ নিবাসী মুকুট বায়নৰ সৈতে। গুৰু আসন নিৰ্মাণৰ কাৰুশিল্পী মুকুট বায়ন ঐতিহ্য সংৰক্ষণৰ এক অনন্য প্ৰয়াস। সত্ৰনগৰী বৰপেটা চহৰৰ নহাতীৰ নিবাসী মুকুট বায়ন এজন বিশিষ্ট কাৰুশিল্পী, যিয়ে মাত্ৰ 12 বছৰ বয়সৰ পৰা গুৰু আসন নিৰ্মাণ কৰা কাৰুশিল্পী হিচাপে নিজকে নিয়োজিত কৰি আহিছে। তেওঁৰ জীৱনৰ এই অনন্য যাত্ৰা আৰম্ভ হৈছিল 1988 চনত, যেতিয়া তেওঁ বৰপেটাৰ প্ৰখ্যাত শিল্পী ত্ৰিকেন্দ্ৰনাথ বায়নৰ পৰা কাৰুশিল্পৰ প্ৰশিক্ষণ আৰম্ভ কৰিছিল। প্ৰায় 7 বছৰ ধৰি কঠোৰ পৰিশ্ৰম আৰু অধ্যৱসায়ৰ পিছত মুকুট বায়নে 1995 চনত নিজৰ ঘৰৰ সমীপতে এখন ক্ষুদ্ৰ দোকান মুকলি কৰিছিল। এই দোকানখনেই হৈ পৰিল তেওঁৰ কলা কৌশলৰ প্ৰদৰ্শনৰ মঞ্চ। মুকুট বায়নৰ নিপুণ হাতৰ পৰশত জন্ম লয় কেৱল গুৰু আসনেই নহয়, গৰুৰ পক্ষী, সিংহ, গড়, হাতী আদি বিভিন্ন কলাকৃতি। কিন্তু তেওঁৰ বিশেষ পাৰদৰ্শিতা হৈছে গুৰু আসন নিৰ্মাণত। গুৰু আসন হৈছে মহাপুৰুষীয়া এক শৰণ হৰিনাম ধৰ্মৰ মূল সত্ৰ আৰু সিদ্ধান্তৰ প্ৰতীক। প্ৰায় 500 বছৰ পূৰ্বে মহাপুৰুষ মাধৱদেৱে বৰপেটাত প্ৰথম গুৰু আসন প্ৰস্তুত কৰিছিল। সেই সময়ৰ পৰা বৰপেটাৰ কিছুমান নিৰ্বাচিত শিল্পীয়ে এই পবিত্ৰ কলা বহন কৰি আহিছে। মুকুট বায়নো সেই ঐতিহ্যৰ এজন উত্তৰাধিকাৰী। মুকুট বায়নৰ নিৰ্মিত গুৰু আসন অসমৰ বিভিন্ন সত্ৰত ব্যৱহৃত হৈ অহাৰ লগতে ভাৰতৰ বিভিন্ন ৰাজ্যৰ উপৰিও বহুত দেশ বিদেশলৈও ৰপ্তানি কৰা হৈছে। উল্লেখযোগ্য যে তেওঁ নিৰ্মাণ কৰা 18খন গুৰু আসন ইতিমধ্যে আমেৰিকা যুক্তৰাষ্ট্ৰলৈ প্ৰেৰণ কৰা হৈছে। আৰ্থিকভাৱে তেওঁ বিশেষ স্বচ্ছল নহয় যদিও তেওঁ নিজৰ কৰ্মৰ জৰিয়তে প্ৰায় 10জন লোকক কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছে। এইদৰে মুকুট বায়নে অসমৰ সাংস্কৃতিক ঐতিহ্য সংৰক্ষণৰ লগতে স্থানীয় অৰ্থনীতিলৈও অৱদান আগবঢ়াই আহিছে। মুকুট বায়নৰ এই অক্লান্ত প্ৰচেষ্টাই অসমৰ কলা সংস্কৃতিক সমৃদ্ধ কৰাৰ লগতে নতুন প্ৰজন্মক এই ঐতিহ্যৰ প্ৰতি আকৰ্ষিত কৰিবলৈ সহায় কৰিব বুলি আশা কৰা হৈছে। এই গুৰু আসন আজি প্ৰায় 500 বছৰ আগতে মহাপুৰুষ মাধৱদেৱে গুৰু আসন বনাইছিল। সেই অনুযায়ী বৰপেটাৰ আৰ্হিত বৰপেটাতে গুৰু আসন প্ৰস্তুত কৰা হয়। বহুত অসমৰ বিভিন্ন ঠাইত আছে, কিন্তু ক'তো গুৰু আসন পোৱা নাযায়। বৰপেটাৰ বাহিৰে কোনো ঠাইতে গুৰু আসন পোৱা নাযায়। সেইকাৰণে বৰপেটাত গুৰু আসন মানুহ নিবলৈ সকলো মানুহ আহে, চব জেগাৰ পৰাই। এই কামটো মই 12 বছৰ বয়সৰ পৰাই মই কামটো কৰি আছোঁ। মই প্ৰথমতে পোনপ্ৰথমতে কামটো শিকিছিলোঁ ৰাষ্ট্ৰীয় শিল্পী শ্ৰী ত্ৰিকেন্দ্ৰনাথ বায়নৰ পৰা। তেওঁ মোৰ তাতে মই 1988 চনৰ পৰা তেওঁৰ লগত কামত জড়িত হৈ আছিলোঁ। নিজাববীয়াকৈ মই 1995 চনত নহাতীত মই নিজাববীয়াকৈ দোকান খোলোঁ। আমি সাধাৰণতে আমি গুৰু আসন মানে প্ৰস্তুত কৰিছোঁ আৰু কিছুমান সৰু সুৰা বস্তু আমি বনাওঁ, যেনেধৰণৰ গড়, হাতী, গৰু পক্ষী ইত্যাদি। মই পোনপ্ৰথমতে গুৰু আসন যেতিয়া মই 1995 চনত দোকান খোলোঁ, তেতিয়া মই যোৰহাটত গুৰু আসন এখন দিছিলোঁ। যোৰহাটৰ নামঘৰত দিয়াৰ পিছত মোৰ ভৱানীপুৰৰ সত্ৰত গুৰু আসন দিছে। তাৰ পিছত তৃতীয়খন গুৰু আসন আমাৰ বৰপেটাৰ ভাজঘৰত বনাই দিছোঁ। তাৰপিছত তাৰ উপৰিও আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ থান চিনপৰা ভিত্তিত সাতখলীয়া এখন গুৰু আসন বনাই দিছোঁ। বিভিন্ন সত্ৰসমূহৰ গুৰু আসন উপৰিও আমেৰিকাত প্ৰায় আজিৰ তাৰিখলৈকে 18খন মই গুৰু আসন দিছোঁ। আমাৰ কাম অনুযায়ী আমাৰ 10-12জন হয়, এনেই নিৰ্দিষ্ট আমাৰ মানুহ 5জন কৰি আছে মোৰ লগত। বজাৰত চাহিদা ভাল, কিন্তু বৰ্তমানতো গম পাইছে এইবিলাক বস্তু বাহানিৰ খুব দাম হৈছে, কাঠ পাতৰ দাম হৈছে, ৰংসমূহৰ দাম হৈছে।
যিখিনি আমি মূল্য উচিত মূল্য পাব লাগে আমি উচিত মূল্যটো পোৱা নাযায়। যদিও আমি মানুহ পেটে পেটে খাই আছোঁ, মানে আমাৰ চলাৰ যথেষ্টখিনি আমাৰ অসুবিধা সন্মুখীন হ'ব লগা হৈছে।